শ্রেণীকোঠাত কণ কণ ছাত্রীর সহ শিক্ষকর কুকাণ্ড, কেতিয়াবা মোবাইল সাবলে মাতে, কেতিয়াবা ফিল্টারত পানি ভরাবলে, মরম করার চলেরে পোলাত বহুয়াই লয় পঞ্চম শ্রেণীর ছাত্রীক। আঠ নজনী ছোৱালীক ই মানে তার নিজের রুমলে মাতে, তার নিজের রুম আছে, কেবিন আছে, রুমলে মাতি তার পানি অনা বোলে ফিল্টার পানি ভরা কিবা কিবি একটিং করে মাতে, নতুন মোবাইল ললো বলে মোবাইল দেখাব মাতে, মাতি বোলে কোচত বহায় বোলে বেয়া বেয়া কাম বন করে। আমার ছোৱালীজনী বোলে এতিয়া কালি পক্ষে পরীক্ষা দি থকা অবস্থাত, লিখি থকা অবস্থাত সি আহি পিছফালেরপা বেয়া জায়গা ছুঁইছে, সেইখিনি এই সৰু ছোৱালীয়ে কি চিনি পায়? সেই ছোৱালীকেইজনী আজি জীয়ৰী হবলৈ হোৱা নাই, ন বছৰ চাৰে ন বছৰ হৈছে, সেইখিনি ছোৱালীক ক'ত কি কৰিলে কি কৰে সেইটো চিনি নাপায়। যিজনী এজনী দুজনী ছোৱালী এতিয়া কালি পক্ষে জীয়ৰী হৈছে, সেই ছোৱালীকেইজনী এজনী ছোৱালীয়ে সেই ভয়তে ক্লাছৰ মুঠতে ছাৰে মাতিলে মতাৰ লগে লগে কান্দে বোলে উচুপি উচুপি, ছাৰে মোক এইখিনি কৰিবলৈ মাতিছে। সিহঁতে বহীখন দিবলৈ গ'লে আঁতৰৰ পৰা দিয়ে, কি কাৰণে আঁতৰৰ পৰা দিয়ে, ওচৰলৈ আহ ওচৰলৈকে মাতে, কিন্তু সিহঁতে ভয় কৰা হৈছে। অবশেষত বিপদত শিক্ষক ভৈৰৱ ৰাজখোৱা। এজন শিক্ষকৰ অপকৰ্মৰ বিৰুদ্ধে তিনিচুকীয়াৰ বৰুৱাখোলা উচ্চ মাধ্যমিক বিদ্যালয়ত সৃষ্টি হয় উত্তপ্ত পৰিস্থিতিৰ। অভিযোগ অনুসৰি বিদ্যালয়খনৰ সহ শিক্ষক ভৈৰৱ ৰাজখোৱাই কণ কণ ছাত্ৰীসকলৰ সৈতে সংঘটিত কৰি আহিছে কুকাণ্ড। শিক্ষকজনৰ এই কুকাণ্ডৰ বিষয়ে অভিভাৱকসকলে প্ৰধান শিক্ষক আৰু পৰিচালনা কমিটিক অৱগত কৰিছিল, কিন্তু বিষয়টো কোনো গুৰুত্ব নিদিয়াৰ অভিযোগ উত্থাপন হয়। কালি মই চাৰে তিনিটা বজাত আই এছ অফিচৰ পৰা আহি পাইছিলোঁ। অহাৰ পাছত মানে মোৰ বিপুল চেতিয়া বুলি কৈ তেওঁ ফোন কৰি ক'লে, আৰু তাৰপিছত মই মেনেজিং কমিটিৰ গোটেইখিনি মাতি মেলি আজি সিদ্ধান্ত লৈ যিধৰণে যিটো অফিচিয়েলি নিয়ম সেইধৰণে কৰিবলৈ হেৰি কৰিছিলোঁ। কালিহে মই অৱগত বিষয়টো। ঘটনাটো কি হৈছিলে আচলতে? ঘটনাটো তেওঁ কোৱা মতে, তেওঁলোকে কোৱা মতে আমাৰ ছোৱালীক বেড টাচ কৰিছিলোঁ বুলি কৈছে। ইমানখিনিয়ে মোক তেওঁ কৈছে। তাৰপিছত আৰু তেওঁলোকো আহিলে মোক এজনে দুজনৰ হেৰি গাৰ্জেনেহে মোক আপোনাক অৱগত কৰিছে। হয়, আপুনি বিষয়টো কেতিয়া জানে? মই কালি জানো, কালি জানো। এচামে কৈছে আপুনি পূৰ্বতেও অৱগত, কিন্তু আজি তাৰিখলৈকে একশ্যন লোৱা নহয়, এইটো নাই মোক কোৱা নাই। এতিয়া হয়তো ঘটনাটো ঘটিবও পাৰে, মই সেইটো মই নাজানো, বা ধৰি লওক তেনেকৈ হেৰি কৰিব পাৰে, কাৰণ আমাৰ দুটা ভেনু আছে, ইয়াত এটা আছে আৰু তাত এটা আছে, ভেনু আছে, আৰু ইয়ালৈ মই আহি থাকোঁ। আৰু এই এটা পৰিৱেশটো যাতে মানে শান্ত হৈ থাকে বা ডিচিপ্লিনত থাকে, সেইটো কাৰণে মই আহোঁ ইয়ালৈ। ঘটনাটো কিমান দূৰ সত্য সেইটোতো মই এতিয়া ক'ব নোৱাৰিম, কাৰণ মই মোৰ নিজক লৈহে মই ক'ব পাৰিম। কাৰণ এখন স্কুলৰ প্ৰধান হিচাপে ইমানখিনি ল'ৰা ছোৱালী চলোৱাটো ইমান আজিৰ যুগততো সহজসাধ্য নহয়। কি নাম শিক্ষকজনৰ নাম? ভৈৰৱ ৰাজখোৱা। কি বিভাগত? তেওঁ প্ৰাথমিক বিভাগত। অৱশেষত অভিভাৱকসকলে পানী তোলা আৰক্ষীৰ চকীত দাখিল কৰে এজাহাৰ, আৰু এই এজাহাৰৰ ভিত্তিত আটক কৰে শিক্ষক ভৈৰৱ ৰাজখোৱাক। ইফালে নিজকে নিৰ্দোষী বুলি দাবী কৰে শিক্ষকজনে। মোৰ মতে মই একো কৰা নাই, ছোৱালীখিনিৰ লগত মই ধেমালি কৰোঁ, ভাল মতে পঢ়াওঁ, তেওঁলোকৰ লগত মিলাকৈ থাকোঁ। এই যিখিনি নিলক যিটো প্লেন মই আজি বৰুৱাখোলা উচ্চ মাধ্যমিক বিদ্যালয়ৰ শিক্ষকৰ এই কাণ্ডই এতিয়া লজ্জানত কৰিছে সকলোকে। বৰুৱাখোলা হাইস্কুলত যি ঘটনা হৈছিলে ইয়াৰ বিষয়ে মোক কালি প্ৰশান্ত তেখেত ফোন কৰিছিলে, আৰু তেখেতে ফোন কৰা তেখেত হৈছে অভিভাৱক এগৰাকী ছাত্ৰী, আৰু তাত এজন শিক্ষক আছে। এতিয়া শিক্ষক বুলি ক'লে গোটেই শিক্ষকৰ এইটো এটা বদনাম হ'ব, কাৰণ কেলে শিক্ষাগুৰুৰ প্ৰতি ৰাইজৰ তথা ছাত্ৰ ছাত্ৰীৰ যি শ্ৰদ্ধা সন্মান থাকে, সেই সন্মানক তেখেতে অনিষ্ট কৰিছে। তেখেতৰ নাম হৈছে ভৈৰৱ ৰাজখোৱা, আৰু এই ভৈৰৱ ৰাজখোৱা নামৰ শিক্ষাগুৰুজনে বৰুৱাখোলা উচ্চ মাধ্যমিক বিদ্যালয়ৰ ছাত্ৰী ছাত্ৰীসকলক তথা ছাত্ৰসকলকো শাৰীৰিকভাৱে অত্যাচাৰ চলায়। যদি পৰিকল্পিত হ'লহেঁতেন ইমান এটা কম বয়সৰ যিহেতু ছাত্ৰী, তেখেতলোকে মানে তেখেতলোকৰ চকুত চকু পানী নোলালেহেঁতেন। তেখেতলোকে আৱেগিক হৈছে, বহুত চকু পানী ওলাইছে, মনত দুখো লাগিছে, কাৰণ লাজো লাগিছে, তেখেতলোকৰ ছাত্ৰীসকলৰ লাজো লাগিছে। আৰু
তারপর কৈছে যে কি পয়সা দিয়ার কথা কৈছে পয়সা দিয়া প্রশ্ন যেটা মানে তাত শুনেছিল রাইজর মুখর শুনেছিল সেই কথা যেটা কলো মানে এটা কৈছে যে পয়সা তো দিও মানে পয়সা দিও কাক দিয়ে পয়সা ছাত্রী সকল দিও বলে কৈছে কি কারণে দিয়ে পয়সা তো মানে মরমত দিও আর কিবা কিবি খাবলে ছাত্রী সকলে খোঁজে কিন্তু সেটা নয় তার যে শুনবলে পাইছিল এই কথা নকবিগে ঘর কিবা নকবি কাবার আগত নকবি বলে ফুচলায় মানে ধর মানে বিষয়টা গাব দিব বিচারে তিনিচুকীয়াৰ পৰা প্ৰতাপ মৰাণ অসম লাইভ 24